মিয়া বিতৰ্কৰ মাজতে বিজেপিলৈ গমন কৰিলে পুৰুষ মহিলাসহ শতাধিক বিজেপিৰ সদস্যৱৰ্তী অনুষ্ঠানত শতাধিক সংখ্যালঘু লোকে গ্ৰহণ কৰিলে বিজেপিৰ সদস্য পদ দক্ষিণ কামৰূপৰ সোণলিৰ চৰাঞ্চলত বিজেপিৰ উত্থান অন্যান্য ৰাজনৈতিক দল এৰি বিজেপিলৈ ঢাপলি মেলিছে মিয়া অধ্যুষিত অঞ্চলৰ ৰাইজে বিজেপিত সংখ্যাগুৰু বুলি কোনো কথা নাই আমি সকলোৱে আমি সকলোৱে ভাৰতীয় আমি সকলোৱেই অসমীয়া বিজেপিয়ে সকলো ঠাইতে উন্নয়নৰ কাম সমানেই কৰি আছে এই বুলি মন্তব্য কৰে সদস্যভৰ্তি কাৰ্যসূচীৰ বিজেপিৰ নেতৃত্বই তথা ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্যই আনহাতে আগন্তুক দিনত সুন্তলী অঞ্চলত সকলো ৰাইজে বিজেপিৰ দলত যোগ দিব বুলি মন্তব্য কৰে বিজেপি নেতাসকলে আগন্তুক দিনত সংখ্যালঘু অঞ্চলত বিজেপিৰ বিকল্প কোনো নাথাকিব বুলি মন্তব্য প্ৰকাশ কৰে নেতাসকলে ধরো আনুমানিক প্রায় পাঁচশো মান সদস্য আজকে আনুষ্ঠানিকভাবে ভারতীয় জনতা পার্টি দান করিলে আর আগন্তক দিন আমার সংখ্যালুক এরিয়াত আপনার চাব গোটেই অঞ্চল বিজেপির মুখী হয়ে যাব সব অঞ্চল এটা আপনার বিশ্ববিদ্যালয়কে আদি করে রাস্তাঘাট পদুলির পর আদি করে বিভিন্ন আন্তঃগাঁথনির পর আদি করে ডেভেলপমেন্টর পর যে কার্য কমিকা করে আছে কোন সরকারে আগতে করেছিল আপনার গতি এইবিল আপনার বিনামূলিয়া এটা অপযোগ গতিকে তাৰমানে এইটো আমি সিহতরে কব আরো মানুষ ইতিমধ্যে বুজি আহিছে গুৱাহাটীৰ পাঞ্জাৱাৰীত নিশা ভয়ংকৰ মাৰপিটৰ ঘটনা পাঞ্জাবাৰীৰ নামঘৰ পথত বাৰজনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণত গুৰুতৰভাৱে আহত দেৱজিত দলে নামৰ এজন পুতু আহমেদ নামৰ এজনৰ নেতৃত্বত বাৰজনীয়া যুৱকৰ দলে আক্ৰমণ কৰে দেৱজিত দলেৰ ওপৰত দেৱজিত দলেৰ মূৰত বটলেৰে আঘাত কৰে দুৰ্বৃত্তৰ দলটোৱে অতি সংকটজনক অৱস্থাত দেৱজিত দলেক হাস্পতালত ভৰ্তি আনহাতে এই ঘটনা সংঘটিত কৰি এই ঘটনাস্থলীৰ পৰা পলায়ন পুতু আহমেদ আৰু তেওঁৰ সহযোগীসকলৰ ঘটনাস্থলীত সাতগাঁও আৰক্ষীৰ এটা দল উপস্থিত হৈছে পিছৰ পৰা আহি থাকোঁতে আৰু মদাহী এজনে জোকালে ভাইটিক তামোল খাই আছিলে এটা ঘুণ্টি দোকানত এইখিনিতে আৰু ওচৰত তাৰপিছতে একচৰ মাৰিলে মৰাৰ পিছত ভাইটিও মানে কিয় মাৰিব লাগে বুলি অলপ হেৰি কৰিলে তাক প্ৰত্যুত্তৰ দিলে অঁ কিয় দিব লাগে কিয় ক'ব লাগে তেনেকৈ কৈ পেলাই পুৰা লগালগ দহ বিছজন খেদি আহি আকৌ এইখিনি ঘৰ যোৱা গলিত আকৌ দৌৰি আহিছে ভয়তে আকৌ ইয়াত বটল চটল মাথাত ভাঙি পেলাই মাৰিছে বোলে মানুহজনৰ নাম তেখেতে ঘৰ ইয়াতে নাজানো মানুহজন মানে মই চিনি নাপাওঁ নাজানো কি কৰে ভায়েকে চাওমিনৰ দোকান দিয়ে গেটৰ মুখতে এজন ছাত্ৰৰ অভিযোগক লৈ ধুবুৰী মেডিকেল কলেজত তীৱ চাঞ্চল্য মেডিকেল কলেজৰ হোষ্টেললৈ ড্ৰাগছ সৰবৰাহৰ অভিযোগ বিহাৰৰ ছাত্ৰজনৰ বিগত তিনি মাহ ধৰি কোনো অজ্ঞাত লোকে ছাত্ৰজনৰ কোঠাৰ ভিতৰতে ড্ৰাগছৰ ইনজেকশ্যন দিয়া বুলি অভিযোগ ভেণ্টিলেটৰেৰে কোঠাত অজ্ঞাতলোকৰ প্ৰৱেশৰ অভিযোগ উখাপন কৰে ছাত্ৰজনে বিহাৰৰ মেডিকেল ছাত্ৰজনৰ সৈতে একেটা কোঠাতে থাকে আন দুজন ছাত্ৰ হোৱাটছআপৰ জৰিয়তে ছাত্ৰজনৰ পৰা ডি এম চি এছ কৰ্তৃপক্ষই লাভ কৰিছিল এই অভিযোগ ঘটনাৰ তদন্তৰ বাবে ডাঃ ডিপু ভূঞাৰ নেতৃত্বত ডি এম চি এইচ কৰ্তৃপক্ষই গঠন কৰিছে পাঁচজনীয়া তদন্ত কমিটি তিনিদিনৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিব কমিটীয়ে ড্ৰাগছৰ সৰবৰাহৰ অভিযোগ সম্পূৰ্ণৰূপে নচাত কৰিছে মেডিকেল কলেজৰ শিক্ষাৰ্থীসকলে সমগ্ৰ ঘটনাক ৰহস্যজনক বুলি মন্তব্য কৰে মেডিকেল কলেজখনৰ অধ্যক্ষ ডাঃ অংকুমণি শইকীয়াই পূৰ্বৰে পৰা ছাত্ৰজনে নিচাযুক্ত সামগ্ৰী সেৱন কৰাৰ অভিযোগ মেডিকেল কৰ্তৃপক্ষৰ পোন্ধৰত মোৰ এটা হোৱাটছএপ মেছেজ দিছে হোৱাটছআপত এখন এপ্লিকেশ্যন দিছে তাৰ আগতে তেওঁ এনেকুৱা ধৰণৰ কমপ্লেইন কৰা নাই সেই হোৱাটছএপটোত যিখন লেটাৰ দিছিলে এপ্লিকেশ্যনখন তাত লিখা আছিলে যে তেওঁক ৰাতি শোৱাৰ সময়ত কোনোবাই আহি কিবা ইনজেকশ্যন দিয়ে দিয়াৰ পিছতে তেওঁক শুব নোৱাৰা হৈ থাকে আৰু পৰীক্ষা চৰীক্ষা সময়তো এনেকুৱা হৈছে ষ্টুডেণ্ট ইউনিয়ন বিহাৰৰ মই নামটো নকওঁ তেওঁ বিহাৰৰ হয় আৰু আগৰ পৰা আমাৰ এটা কথা বতৰা চলি আছিলে কেলৈ তেওঁক আমি কেইবাদিনো অলপ নিচাযুক্ত বস্তু লোৱাত পাইছিলোঁ সেইকাৰণে তেওঁৰ আমি পেৰেণ্টছৰ লগতো কথা পাতিছিলোঁ তেওঁকো আমি বহুতবাৰ বুজোৱা গৈছিলে চাইক'লজিকেল কাউঞ্চিলিঙো কৰা গৈছিলে তাৰপিছতে আজি পাইছোঁ আমি এনকুৱাৰী কমিটি দিছোঁ আজিয়ে দিছোঁ আমি দেখা যাব তাৰপিছত যদি আৰু এনকুৱাৰী কমিটি কি হয় চাই লওঁ এতিয়া ক'ব পৰা অৱস্থা বেলেগ একো নাই তেওঁ সেইটোৱেই কমপ্লেইন কৰিছিলে আমি তেওঁৰ লগত পাৰ্চনেলি কথাও পাতিলোঁ এতিয়া মই ছুপাৰিনটেণ্ডেণ্ট আমি কথা পাতিলোঁ বস্তু আনি আমি বৰ কিবা যিহেতু এটা কমিটি পাতি দিছোঁ আমি এটা ফাৰ্ষ্ট টেন এটাই তেওঁৰ পৰা কমপ্লেইন ল'লোঁ তেওঁ তেনেকৈয়ে কৈছে কোনো স্পেচিফিকেলি একো ক'ব পৰা নাই অভিযোগে তেওঁক কোনোবাই সেই এনেকুৱা কৰে বুলি দিছে কোনোবা কোন তেওঁ চিনিয়ৰ নে জুনিয়ৰ তেওঁ হয়তো কোৱা নাই আৰু কেতিয়াবা ভেণ্টিলেটৰ দিও আহে বুলি কৈছে কিমান ভাল ঘটনাটো হৈছে বুলি কৈছে তেওঁ কোৱা মতেতো তেওঁ লাষ্ট

লিডুৰ এটা কয়লা খনিত সংঘটিত হয় এই ঘটনা কয়লা খনিত কৰ্মৰত দুগৰাকী মহিলাক ভাটাটোৰ মহৰি আলোক ৰয়ে ধৰ্ষণৰ অপচেষ্টা কৰাৰ ঘটনাই তীৱ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ভুক্তভোগী মহিলা দুগৰাকীয়ে জানিবলৈ দিয়া অনুসৰি ভাটাটোত কাম কৰি থকাৰ সময়ত প্ৰায়ে এনেদৰে আলোক ৰয়ে শালীনতাহানিৰ চেষ্টা চলাই আহিছে এই বিষয়ে জানিব পাৰি অসমীয়া যুৱ মঞ্চৰ কৰ্মকৰ্তাই ভাটাটোত উপস্থিত হৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ইতিমধ্যে ভুক্তভোগী মহিলা দুগৰাকীয়ে লিডু আৰক্ষীৰ চকীত এখন এজাহাৰ দাখিল কৰে ভুক্তভোগীৰ ভিত্তিত অভিযুক্ত আলোকপ্ৰয়ক নিশাই লিডু আৰক্ষীয়ে আটক কৰে গৰাকীয়ে কোৱা সাহস পালে যে আমাৰে অসম ইয়াতে থাকিব ইয়াতে বসবাস কৰিব ইয়াতে উপাদান কৰিব এই আকৌ আমাৰ আমাৰ ইয়াতে আমাৰ ইয়াত ছোৱালীসকলক এনেধৰণে ব্যৱহাৰ কৰিব এয়া কিন্তু আমি অসমীয়া যুৱ মঞ্চ আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ অতি শীঘ্ৰে যদি বিয়াৰ ওপৰত ব্যৱস্থা নকৰে কিন্তু আমি অসমীয়া যুৱ মঞ্চ উদ্যোগৰ বৃহৎ গণতান্ত্ৰিক আন্দোলন হ'ব সেয়া কিন্তু স্পষ্ট কথা ছোৱালীজনীয়ে মুহূৰীয়ে বিয়া ব্যৱহাৰ কৰিছে এই পইচা কিমান আৰু তহঁতক পইচা অঁকাত দেখাইছে মহুৰীয়ে কিমান পইচা লাগিব তহঁতৰ ৰাতিত এজনী মানুহক কিমান পইচা লাগিব দুজনী মানুহে কাম কৰে মাইকী মানুহে কৈছে কিমান পইচা লাগিব তোঁ ধৰক এক ৰাতিত সেইটো কথা কৈছে মোক আজি একচল্লিছ সংখ্যক অভিৰুচিক ক্ৰীড়া দিৱস গুৱাহাটীত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হয় একচল্লিছ সংখ্যক অভিৰুচিক ক্ৰীড়া দিৱস অসমৰ প্ৰথমগৰাকী অৰ্জুন বঁটা প্ৰাপক ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ লগত সংগতি ৰাখি পালন কৰা হয় অভিৰুচি ক্ৰীড়া দিৱস গুৱাহাটীৰ কেন্দ্ৰীয় কাৰ্যসূচীত ক্ৰীড়া মন্ত্ৰী নন্দিতা গাৰ্ডুছা বক্সাৰ লাভলীনা বৰগোহাঁইৰ অংশগ্ৰহণ সামূহিক দৌৰত অংশগ্ৰহণ তাৰকা বক্সাৰ লাভলীনা বৰগোহাঁই অভিৰুচিক ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি বহুকেইটা কাৰ্যসূচীও অনুষ্ঠিত কৰা হয় আগবঢ়াইছোঁ আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈৰ প্ৰতিবেদন বৰ্তমান সময়ত গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে এক বৃহৎ ৰেলী আৰু এই ৰেলী এই ৰাজহুৱা দৌৰ বৰ্তমান সময়ত যজ খেলপথাৰৰ পৰা নেহৰু ষ্টেডিয়ামৰ অভিমুখে আহি আছে আৰু অসমৰ প্ৰথমজন অৰ্জুন বঁটা পাপক জীৱন্ত কিং বদন্তী বুলি ক'ব লাগিব ভোগেশ্বৰ বৰুৱাৰ আজি জন্মদিন আৰু পঁচাশী সংখ্যক জন্মদিন উপলক্ষে যিহেতু প্ৰত্যেক বছৰৰ জন্মদিন উপলক্ষে অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয় আৰু আজিও ব্যতিক্ৰম নহয় আৰু গুৱাহাটী মহানগৰীত বৰ্তমান সময়ত যি ৰাজপথ আছে ৰাজপথত এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু সেইদৰে ভাগ লোৱা দেখিবলৈ পোৱা গৈছে অসমৰ ক্ৰীড়া মন্ত্ৰী নন্দিতা গাৰ্লোচাকে ধৰি অসমৰ তাৰকা খেলুৱৈ অলিম্পিকৰ বঁটা পাবক লাভলীনা বৰগোহাঁইক দেখিবলৈ পোৱা গৈছে আৰু বৰ্তমান সময়ত এই ৰেলী আহি গুৱাহাটী ক্লাবৰ যি আচলতে ব্ৰীজ আছে অভাৰ ব্ৰীজ আছে অভাৰব্ৰীজৰ ওপৰত আহি পোৱা দেখিবলৈ পোৱা গৈছে আৰু গোটেই এটা সুন্দৰ অনুষ্ঠান আৰু যি বিভিন্ন অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসমূহক দেখিবলৈ পোৱা গৈছে বহুতো এন চি চি কেডেটক দেখিবলৈ পোৱা গৈছে তাৰ সমান্তৰালকৈ বহুতো ৰাইজ যি স্থানীয় ৰাইজ আছে বা সচেতন ৰাইজ আছে যিয়ে সদায় শৰীৰ চৰ্চা কৰে সাধাৰণতে দেখিবলৈ পোৱা গৈছে তেওঁলোকো বৰ্তমান সময়ত এই ৰেলীত ভাগ লোৱা দেখিবলৈ পোৱা গৈছে আৰু গোটেই পৰিৱেশ যদি আমি দেখুৱাওঁ তেন্তে এক সুন্দৰ পৰিৱেশ আৰু কেৱল গুৱাহাটী মহানগৰীতে বুলি নহয় ভোকেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে সমগ্ৰ অসমতেই আচলতে অভিৰুচি ক্ৰীড়া দিৱসৰ এক ঢৌ উঠে বুলি ক'ব লাগিব বা এক পৰিৱেশ আহি পৰে গতিকে আজিৰ দিনটোতো দেখিবলৈ পোৱা গ'ল গুৱাহাটী মহানগৰীত অভিৰুচি ক্ৰীড়া দিৱস উপলক্ষে এনে পৰিৱেশ আৰু এই অনুষ্ঠানত ভাগ লোৱা দেখিবলৈ পোৱা গ'ল তাৰকা খেলুৱৈ লাভীনা বৰগোহাঁইকে প্ৰমুখ্য কৰি অসমৰ ক্ৰীড়া মন্ত্ৰী নন্দ্ৰিয়া গাৰ্লোচাক ইফালে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ লগত সংগতি ৰাখি সমগ্ৰ ৰাজ্যৰ লগতে শিৱসাগৰতো উদযাপন কৰা হয় অভিৰুচি ক্ৰীড়া দিৱস ভোগেশ্বৰ বৰুৱাৰ জন্মস্থান শিৱসাগৰত ৰংপুৰ জ্যোতি ক্লাবৰ উদ্যোগত উদযাপন কৰা হয় অভিৰুচি ক্ৰীড়া দিৱস অভিৰুচি ক্ৰীড়া দিৱসৰ লগত সংগতি ৰাখি বহুকেইটা কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ চৌৰাশী সংখ্যক জন্মদিনটোত তেওঁক শুভেচ্ছা জ্ঞাপন বিভিন্নজনৰ উল্লেখযোগ্য যে ঊনৈছশ ছয়ষষ্ঠি চনত বেংককত অনুষ্ঠিত হোৱা এছিয়ান গেমছত আঠশ মিটাৰ দৌৰত অৰ্জুন ভোগেশ্বৰ বৰুৱাই লাভ কৰিছিল সোণৰ পদক ইফালে মঙলদৈটো অভিৰুচি ক্ৰীড়া দিৱসৰ আয়োজন সমগ্ৰ অসমৰ লগতে মঙলদৈটো অভিৰুচি ক্ৰীড়া দিৱস উলহ মালহেদে উদযাপন কৰা হয় সমূহীয়া দৌৰৰ শুভাৰম্ভণি কৰে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই লগতে উপস্থিত থাকে ৰাজ্যিক ক্ৰিকেট খেলুৱৈ হিমাক্ষী ডেকা সমূহীয়া দৌৰত অংশগ্ৰহণ কৰে মঙলদৈৰ কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী লগতে কেইবাটাও অনুষ্ঠান প্ৰতিষ্ঠানে ইয়াৰে সৈতে সময় হ'ল লাইভ আৰু পৰা বিদায় লোৱাৰ নমস্কাৰ